নমস্কাৰ ৰূপজ্যোতি টিপচুলে আপোনালোকক স্বাগতম জনাইছোঁ আমি ভোটজুলাৰ খেতি আৰম্ভ কৰিছোঁ আপোনালোকে গম পাইছিলে আৰু বস্তাত এইটো পদ্ধতিত মই এইবাৰ খেতিটো কৰিছোঁ আৰু ইয়াতে আমাৰ প্ৰায় পঞ্চাছৰ ওপৰত আছে আৰু তাতে আমাৰ যিখিনি আমি মাটিত কৰিছোঁ তাতে আমাৰ আঢ়ৈশমান আছে মানে ট'টেল আমি তিনিশমান খেতি কৰিছোঁ আৰু তাৰ ভিতৰতে এইখিনিৰ বয়স আজি প্ৰায় বিছদিনমান হৈছে আৰু এটা সমস্যা আমি দেখা দিছে এই গছজোপা আপোনালোকে চাওক এই গছজোপাত কোনো ধৰণৰ পোক লগা নাই চাওক ইয়াতে কোনো ধৰণৰ পোক লগা নাই এই গছপা সুস্থ হৈ আছে আৰু ইয়াৰ লগত যিজোপা আছে এইজোপাও বৰ্তমান সুস্থ হৈ আছে আৰু এইজোপাটো আমাৰ কোনো ধৰণৰ পোক লগা নাই এইজোপাও খুব ধুনীয়া সুস্থ হৈ আছে কিন্তু এইজোপাত আপোনালোকে চাওক কি হৈছে মই দেখাই আছোঁ প্ৰথম অৱস্থাত আপোনালোকে চাওক ইয়াৰ পাতটো মেৰ খাই গৈছে যদি আপোনালোকে দেখা পাইছে আৰু ইয়াৰ ভিতৰতে আপোনালোকে চাওক সৰু সৰু কিছুমান বগা বগা যদি কেমেৰা ধৰিব পাৰিছে আপোনালোকে ধৰিব পাৰিব কিছুমান বগা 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 পোকৰ মানে জন্ম হৈছে আৰু এই পোকবিলাকে কি কৰিব পাতটো আপোনাৰ লাহে লাহে পাতটো খাই পেলাব আৰু গছজোপাৰ যিটো গ্ৰ'থ হৈ আছে গ্ৰ'থটো সিহঁতে ৰাখি দিব তাৰ ফলত কি হ'ব আমি যিটো এক্সপেক্ট কৰি আছোঁ ইয়াৰ পৰা আমি যিটো ফচল পাম বুলি ভাবি আছোঁ সেই ফচলটো আমি নাপাম আৰু ইয়াৰ কাৰণে আমি কি ইউজ কৰিব লাগিব ইনচেক্ট কিলাৰ আমি ইউজ কৰিব লাগিব আৰু আগতে যিহেতু আমি যথেষ্ট সংখ্যক লোকক ভিডিঅ' বনাই হওক বা আমাৰ কামেৰ যোগেদি হওক আমি যথেষ্ট সংখ্যক লোকক সহায় কৰিছোঁ এই ক্ষেত্ৰত আৰু এতিয়া আমাৰ নিজৰে প্ৰব্লেমটো আৰম্ভ হৈছে কিহৰ কাৰণে আৰম্ভ হৈছে যিহেতু আমি খেতিটো আগতীয়াকৈ কৰিছোঁ আৰু লগতে আমাৰ ইয়াতে ওচৰত তেনেকুৱা খেতি নাই আৰু ভোট জলকীয়াত সচৰাচৰ কোমলীয়া পাত এই বেমাৰটো লাগে আৰু আমি এই চিৰিজটো বনোৱাৰ এটাই কাৰণ যাতে আমি ভোট জলকীয়াৰ সমূহ তথ্য আপোনালোকক দিব পাৰোঁ লগতে সময়ে সময়ে হোৱা যিখিনি অসুবিধা সেইখিনি আমি সমাধান কৰিব পাৰোঁ আৰু যিসকলে বেছিকৈ কৰিম বুলি ভাবি আছে তেওঁলোকৰ যাতে সহায় হয় আগতীয়াকৈ যাতে কথাখিনি গম পায় সেইটো কাৰণে আমি কৰি আছোঁ যেনেকৈ আমি হাঁহ মুৰ্গী পালন আপোনালোকক জনাইছিলোঁ তেনেকৈ আমি এইবাৰ ভোট জলকীয়াৰ খেতিত মই জনাই যাম যিটো আমাৰ সমস্যা হ'ব সেইটো আমি সমাধান কৰিম কেনেকৈ কৰিম কি কৰিম সকলো আপোনালোকে পাব যদি আপোনালোকে ভাবি আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব কণ্টিনিউ ভিডিঅ' চাবৰ কাৰণে আৰু ইয়াতে চাওক আপোনাৰ আৰম্ভ হৈ গৈছে পোকৰ আক্ৰমণ আৰু এইজোপাত ঠিকেই আছে বৰ্তমান অসুবিধা নাই এই জোপাত আমালৈ চাওক এইজোপাটো তেনেকুৱাকৈ আৰম্ভ হৈছে আৰু লগে লগে পাতটো কি হ'ব মেৰ খাই যাব আৰু পাত মেৰখোৱা এটা বেমাৰ আছে ভজুলিকাৰ সেইটো বেমাৰ ইয়াত আৰম্ভ হোৱা নাই ইয়াত প্ৰথম আৰম্ভ হৈছে পোক লগাটো আৰু ইয়াৰ পিছতে যদি পাত মেৰখোৱা বেমাৰটো আৰম্ভ হয় সেইটো অকণমান ডাঙৰ হ'লে হয় তাৰ কাৰণেও আমাৰ মেডিচিন আছে সেই মেডিচিন আমি ইউজ কৰিব লাগিব আৰু বৰ্তমান পাত মেৰখোৱাটো হোৱা নাই ইয়াত হৈছে পোকৰ আক্ৰমণ এইটো বৰ্তমান ঠিকে আছে এইটো বৰ্তমান ঠিকে আছে এইটো ঠিকে আছে এইটো বৰ্তমান ঠিকেই আছে এইটো নাই অসুবিধা নাই এইটো ঠিকে আছে আৰু প্ৰায়খিনি আমাৰ ঠিকেই আছে কিন্তু তিনি চাৰিজোপা মানত যিহেতু পোকটো আহি গ'ল সেইটো কাৰণে যদি আমি সময়ত মেডিচিনটো ইউজ নকৰোঁ তেন্তে আমাৰ গোটেইখিনিতে লগাৰ সম্ভাৱনা আছে এইজোপাটো অকণ অকণ আহিছে আৰম্ভ হৈছে মানে আৰু বাকী এইকেইজোপা আমাৰ ঠিকে আছে এইজোপা গুৰত চাওক ইয়াতো আপোনাৰ পোক লাগিছে ইয়াতো চাওক ইয়াতো পোক লগা আৰম্ভ হৈ গৈছে আৰু বাকী আমাৰ যিকেইজোপা ডাঙৰ ডাঙৰ হৈছে মই সেইকেইজোপা চাই আছোঁ বিশেষকৈ এইযোৰ এটা নাচাওক ইয়াতে দুই এটা পৰুৱা পোক আৰম্ভ হৈছে ইয়াতে চাওক আৰু ইয়াৰ সমাধানৰ কাৰণে মই এতিয়া বজাৰত গৈ আছোঁ মই ঔষধ আনো আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু পোক মাৰিবৰ কাৰণে আমি এইটো আনিলোঁ মই বজাৰৰ পৰা আমাৰ ইয়াতে যিটো উপলব্ধ মই সেইটোৱে আনিছোঁ আপোনালোকৰ ঠাইতে যদি বেলেগ উপলব্ধ আছে ইনচেক্ট কিলাৰ তেন্তে আপোনালোকে আনিব পাৰে আমাৰ ইয়াতে বৰ্তমান মই এইটোৱে পালোঁ আৰু ইয়াৰ দাম আপোনাৰ এশ দহ টকা ইয়াতে লিখা আছে আৰু ইয়াকে আপুনি পানীৰ লগত মিক্স কৰি খুব তেনেকৈ স্প্ৰে কৰিব লাগিব আৰু যিসকলে ডাঙৰকৈ কৰে তেওঁলোকে ডাঙৰ দামত মিক্স কৰি তেনেকৈয়ে স্প্ৰে' কৰিব পাৰে আৰু পৰিমাণটোৰ কথা ক'বলৈ গ'লে এটা লিখা আছে আপোনালোকে সেইটো হিচাপত কৰিব পাৰে নাইবা আপুনি এটা আইডিয়া কৰি এক লিটাৰ পানী অকণমান আপুনি চাহ চামুচৰ এচামুচ দিও আপুনি ব্যৱহাৰ কৰিব পাৰে তাৰ কাৰণে কোনো ধৰণৰ অসুবিধা নাই আৰু আমাৰ এইটো চাওক এই পুলিটোত এই বেমাৰটো আমাৰ লাগিছে মানে ইয়াতে পোক যিটো লাগিছে সেইটো চাওক আৰু এই পোকৰ নিৰাময়ৰ কাৰণে আমি এইটো আনিছোঁ ইয়াতে দেখিছে আপোনালোকে ইয়াত যিকেইটা আছে সেইকেইটা বেমাৰৰ কাৰণে ই ৰক্ষা কৰিব মানে পোককেইটা সি মাৰিব আৰু এইটো যদি আমি সময়ত ইউজ নকৰোঁ বা আমি মেডিচিনটো যদি ইউজ নকৰোঁ প্ৰব্লেমটো হ'ব কি ইয়াতে যিবিলাক পোক লাগিছে সেই পাতবিলাক ইয়াতে নষ্ট কৰি দিব লগতে গছজোপাৰ যিটো গ্ৰ'থ আমাৰ হৈ আছিলে সেই গ্ৰ'থটো নহ'ব আৰু বিশ দিনত আমাৰ গছৰ গ্ৰ'থ খুব ধুনীয়া হৈছে পাতৰ ছাইজ আপোনালোকে চাওক খুব ধুনীয়া হৈছে কিন্তু প্ৰব্লেমটো আমাৰ আৰম্ভ হৈ গ'ল আৰু প্ৰব্লেমৰ সমাধান আমি কৰিব লাগিব আমি আগুৱাই যিহেতু যাব লাগিব কাম আমি কৰি আছো নেক্সট আমাৰ আৰু যথেষ্ট জলকীয়া আছে আমি এইখিনিক যদি সমাধান কৰিব নোৱাৰোঁ তেন্তে আমাৰ লোকচান হোৱাৰ সম্ভাৱনা আছে সেইটো কাৰণে মই ভাবিলোঁ এইটো আমি ইউজ কৰি চাওঁ ইয়াৰ ৰিজাল্ট একদিনত পাম বুলি তেওঁলোকে জনাইছে মই আজি ইউজ কৰিম আৰু ৰিজাল্টৰ কাৰণে আপোনালোকে অকণমান অপেক্ষা কৰিব লাগিব মই যিহেতু ফাৰ্ষ্ট টাইম এইটো ইউজ কৰি আছোঁ আপোনালোকে ৰিজাল্টৰ কাৰণে অকণমান অপেক্ষা কৰিব লাগিব আৰু ভিডিঅ'টো চাই থাকক মই মিক্সিং কৰি আপোনালোকক দেখাই এইটো পেকেট আমি আনিলোঁ এতিয়া মই ইয়াকে খোলোঁ ভিডিঅ'টো আপোনালোকে চাই থাকক ইয়াক খুলি মই এই স্প্ৰে বটলটোত আমি মিক্সিং কৰিম আৰু এনেকুৱা বটল আপোনালোকৰ ঠাইতে যদি আপুনি আছে আগতে কিনা কলিন হওক বা বেলেগ ধৰণৰ এইটো স্প্ৰে আপোনালোকে ইউজ কৰিব পাৰি ইয়াৰ কাৰণে আৰু ইয়াৰ স্প্ৰেটো আমি এটা কাৰণে ইউজ কৰিম যাতে খুব ধুনীয়াকৈ পাতত আমি এইটো ব্যৱহাৰ কৰিব পাৰোঁ আৰু ইয়াতে মই বৰ্তমান পানী মিলোৱা আছে এই পানীখিনিৰ লগত আমি এই মেডিচিনটো অকণ মিলাই লওঁ আৰু এইটো পাউদাৰ ফৰ্মত আছে নহ'লে চাওক পাউদাৰটো আমি ইয়াতে অকণমান আৰু ইয়াৰ পৰিমাণৰ কথা ক'বলৈ গ'লে যদি আপোনাৰ পোকৰ সংখ্যা বেছি বা বেছিকৈ পোক লাগিছে তেন্তে ইয়াৰ পৰিমাণটো অকণমান বঢ়াই দিব আৰু আমাৰ ইয়াতে যিহেতু বেছিকৈ পোক লগা নাই এতিয়া কমকৈ লাগিছে সেইটো কাৰণে মই সেইটো ইউজ কৰিছোঁ অকণমান বেছিকৈ দিয়া নাই অকণমান কমকৈ দিছোঁ আৰু এই পেকেটটো মুখখন খুব ধুনীয়াকৈ বন্ধ কৰি ৰাখিব যাতে ইয়াৰ পৰা গেছটো ওলাই যাব নোৱাৰে আৰু এইটো মই বান্ধি ৰাখোঁ ইয়াক আমি নেক্সট আকৌ ইউজ কৰিব লাগিব যদি এক কোটাত যদি কাম নহয় নেক্সট কোটা আমি আকৌ ইউজ কৰিব লাগিব আৰু এইটো আমি খুব ধুনীয়াকৈ ইয়াতে বান্ধি থওঁ আৰু বৰ্তমান যিটো আমি মিক্সিং কৰিলোঁ এইটো খুব ধুনীয়াকৈ মিক্সিং কৰি ল'ব লাগিব এনেকৈ ইয়াক খপটো মাৰি লওঁ হৈ গ'ল আৰু এইটো অকণ মিলাই লওঁ এতিয়া ইয়াৰ ৰেডি হৈ গ'ল ইয়াক আমি স্প্ৰে' কৰোঁ আপোনালৈ ভিডিঅ'টো চাই পাব এইটো আমি ৰেডি কৰাটো ইয়াক অকণ মিক্সিং কৰি লৈছোঁ এতিয়া আমি ইয়াতে ছটিয়াই দিম এজোপাত পোক লগা নাই তথাপিও আমি দি দিছোঁ যাতে বেলেগ পোকে এক আক্ৰমণ কৰিব নোৱাৰে আৰু যি কেইজোপাত পোক লাগিছে এজোপাত অকণমান বেছিকৈ দি দিম এইজোপাত যিহেতু লাগিছে এইজোপাত আমি অলপ ওচৰৰ পৰা চাব যাতে গোটেই পোকখিনি পৰিছেনে নাই মেডিচিনটো এইজোপাটো আমাৰ পোক লগা নাই এইজোপাটো আমি অকণ ছটিয়াই দিওঁ আৰু এইটো পদ্ধতিতে আপোনালোকে কামটো কৰিব পাৰে যদি আপোনালোকে ইয়াৰ ৰিজাল্ট চাব বিচাৰে আমাৰ সৈতে সংযোগ হৈ থাকক মই ইয়াৰ ৰিজাল্টটো সোনকালে জনাম আৰু আজিৰ ভিডিঅ'টো ইমানেই যদি ভাল পাইছে তেন্তে লাইক কৰিব যিকোনো প্ৰচলন কমেণ্ট কৰিব আৰু আগলৈকো আমাৰ চেনেলটো এইদৰে চাই থাকিবলৈ চেনেল ছাবস্ক্ৰাইব কৰি বেলটো বজাই ল'ব ধন্যবাদ